জোৰহাটৰ বনকৰা কিশোৰীৰ ৰহস্যজনক মৃত্যু, অত্যাচাৰ সহিব নোৱাৰি আত্মহত্যা নে আন কিবা? ত্ৰিনয়ন বৰা আৰু বন্দনা কলিতা সম্বন্ধত দুয়ো পতি পত্নী, ঘৰ যোৰহাটৰ নাচনী চুকত, বন কৰা মানুহ নাথাকিলে চলিব নোৱাৰা বৰা দম্পতীৰ ঘৰত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল এগৰাকী 13 বছৰীয়া কিশোৰীৰ মৃতদেহ। মৰিয়নীৰ নিউ সোণোৱাল চাহ বাগিচাৰ কিশোৰীগৰাকীৰ মৃত্যুৱে পোহৰলৈ আনিলে ত্ৰিনয়ন বৰা আৰু পত্নী বন্দনা কলিতাৰ অকথিত কাহিনী। ত্ৰিনয়ন বৰাৰ ঘৰত 3গৰাকী কিশোৰীক বন কৰিবলৈ ৰাখিছিল, তাৰে 2গৰাকী কিশোৰী পলাই গৈছিল কিছুদিন পূৰ্বে। তাৰ পাছতে এগৰাকী 13 বছৰীয়া কিশোৰীয়ে আত্মহননৰ পথ বাছি লৈছিল ত্ৰিনয়ন বৰাৰ ঘৰত। সামান্য কথাতে মাৰপিট কৰিছিল বন্দনা কলিতাই, আনকি মাতৃৰ সৈতে কথা পাতিলে ওচৰতে থাকে বন্দনা, যাতে কোনো কাৰণত অত্যাচাৰ কৰাৰ কথা মাকৰ আগত ক'ব নোৱাৰে। অসহনীয় দুখ সহ্য কৰিব নোৱাৰি কিশোৰীগৰাকীয়ে মাকক ঘৰলৈ ঘূৰি যাম বুলি কৈছিল যদিও ঘূৰি যাব নোৱাৰিলে। মৃত অৱস্থাতহে উদ্ধাৰ হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ। বন্দনা কলিতাই কেনেকৈ অত্যাচাৰ কৰিছিল শুনক ত্ৰিনয়ন বৰাৰ ঘৰত থকা আন এগৰাকী কিশোৰীৰ মুখেৰে। বাইরেতে মারে থাকে, একদিন বলল ভাগে যাব বলকে মুন্নি, তাই মকো বললো, তাই মুইও হ বলে রি, তাই আর মাকে ফোন করলো, তাই আর মা বলল ভালসে থাক বলকে, তাই মুন্নি হ বললো, তাই আসে গে মতিনে পুরা কান্দে কান্দি করছে, তাই মোকে মা ভালেই নাই লাগে ভালেই নাই লাগে বলে। সাহাবি ঢঙত থকা ত্ৰিনয়ন বৰার পত্নী বন্দনা কলিতার কাহিনী বেলেগ। সরু সরু কথাতে অমানসিক প্রহার করে বন করা কিশোরী, ঘৰৰ সমস্ত কাম বন কৰাৰ উপৰিও বন্দনা কলিতাৰ চৰ খাবলগীয়া হয় বন কৰা কিশোৰীসকলে। আৰক্ষীয়ে ইতিমধ্যে পূৰ্বে পলাই অহা 2গৰাকী কিশোৰীৰ ভাষ্য সংগ্ৰহ কৰিছে। বন্দনা কলিতা আৰু ত্ৰিনয়ন বৰাৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব এতিয়া আৰক্ষীয়ে? বন্দনা কলিতাৰ বাবেই আত্মহননৰ পথ বাছি ল'লে নেকি 13 বছৰীয়া কিশোৰীগৰাকীয়ে? আৰক্ষীয়ে যে কি কৰে তালৈ অপেক্ষা কৰিছে দল সংগঠনে। ঘৰ চৰ ঝাৰু মাৰিলে একদম লেতা দেখা পাই গ'লো, ওলা কানো মাৰে, তাৰপিছত হাকালে একবাৰ হাকালে শুনা নাই পালে উঠা কানো মাৰে, চব কানে দেৰিছে ফজিৰে উঠিলে উঠা কানো মাৰে। মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।